আহি গল শিক্ষকৰ বাবে বহুত ভাল খবৰ। যিসকল শিক্ষক ঠিকাভিত্তিক হিচাপে কাম কৰি আছে সেইসকল শিক্ষকৰ বাবে জুন মাহৰ 26 তাৰিখে বুধবাৰে বহুত ভাল খবৰ আহিছে। ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়া হ'ব। কোনবিলাক ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়া হ'ব আপোনালোকক মই এই ভিডিঅ'ত জনাম। গোটেই তথ্য জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকক। এতিয়াই মই আপোনালোকক গোটেই তথ্য জনাম। ইতিমধ্যে ঘোষণা কৰিছে মহাবিদ্যালয়ত শিক্ষক নিযুক্তি দিব আৰু জনাই দিছে যে দুমাহ তিনি মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব নিযুক্তি প্ৰক্ৰিয়া। আৰু যিসকল শিক্ষক ঠিকাভিত্তিক হিচাপে কাম কৰি আছে সেইসকল শিক্ষকৰ নিয়মীয়া কেতিয়া আৰম্ভ হ'ব এই ভিডিঅ'ত মই আপোনালোকক জনাম। যিসকল শিক্ষক ঠিকাভিত্তিক হিচাপে কাম কৰি আছে সেইসকল শিক্ষকৰ চাকৰি নিয়মীয়া কৰা হ'ব বুলি জনাই দিছে। আৰু এটা কথা উল্লেখ কৰিছে, নতুন নিযুক্তি আৰম্ভ হোৱাৰ লগে লগে তেওঁলোকৰ চাকৰি নিয়মীয়া কৰা হ'ব বুলি জনাই দিছে। কিন্তু আৰু এটা কথা উল্লেখ কৰিছে, নিয়মীয়াকৰণ নিৰ্ভৰ কৰিব আপোনাৰ অৰ্হতা আছে নে নাই। যদি আপোনাৰ অৰ্হতা আছে তেতিয়াহ'লে আপোনাৰ চাকৰি নিয়মীয়া হ'ব জনাই দিছে। আৰু এটা কথা উল্লেখ কৰিছে, ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'ব টেট পৰীক্ষা। এইখিনি কথা উল্লেখ কৰি দিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।